নমস্কার, আজি আমি আহিছো কামাখ্যাৰ অম্বুবাচী মেলা চাবলৈ। আপোনালোকে দেখিছে পিছপিনে কিমান দৰ্শনাৰ্থী ভিৰ কৰিছে, আৰু সন্মুখত চাওক কিমান মানুহ। সেইসকল মানুহ আপোনাৰ কামাখ্যাত দৰ্শন কৰিব আহিছে, আপোনালোকে চাব পাৰে। তেতিয়াৰ পৰা আমি লাইন পাতিয়ে আছোঁ, ভিতৰত যাব পৰা নাই। ভিতৰত মানে আৰু লাইন আছে, মাজতে ৰছী এডাল আছে, ৰছীডাল পাৰ হৈ আকৌ লাইন পাতিব লাগিব, কিন্তু আমি পাৰ হ'বই পৰা নাই, ইমান মানুহ। এইটো হৈছে মেখেলাও যোৱা পথ, এইপিনেৰে আমি আকৌ যাম। কেতিয়া যাই পাওঁ নাজানো, নালতে খৰাপ। আমাৰ মায়ে খোজকাঢ়ি আহিবই পৰা নাই, ভাগৰ লাগি আছে। মায়ে কিবা এটা কৈ দিয়ক, কিবা কওক কামাখ্যা মাৰ কথা। কামাখ্যা মাৰ ওচৰতে গৈ আছে, এইবিলাক বাবা বহি আছে। তুমি এটা কিবা কৈ দিয়া। আমি যাই আছো এতিয়া কামাখ্যা মন্দিৰ, পামে আৰু বলো। এইটো কি পথ? এইটো মেখেলা উজোৱা পথ। আমাৰ এতিয়া মাথো আছে, ভিডিঅ'টো চাই থাকক আপোনালোকে। দেখিছেনে ইমান মানুহ, আৰুতো আছে যাবলৈ, চাৰিওফালে মানুহ, আৰু এইফালে বাবাবিলাক আছে, আৰু এয়া মা আৰু হাজবেণ্ড আহি চাই। আমি মেখেলা উজোৱা পথেৰে খোজকাঢ়ি খোজকাঢ়ি এয়া গণেশ মন্দিৰ পালোঁ। বহুত সাগৰ লাগিছে, ইয়াতে অকণমান ৰেষ্ট লৈ লওঁ, তাৰপিছত আকৌ খোজকাঢ়িম কামাখ্যা মন্দিৰলৈ। বাবা আছে, মই বাবাৰ তাতে আহি ফুৰিব যাওঁ। বাইদেউসকলে যে ফটো উঠি আছে, সেইটো হৈছে মা কালী, আৰু মা কালীৰ লগত বহুতে ফটো উঠি আছে, আৰু তেওঁক দান দক্ষিণাও প্ৰদান কৰি আছে। আৰু মানুহ চাওকচোন কিমান, আৰু এইসকল হৈছে পুলিচ কৰ্তৃপক্ষ, তেওঁলোকে নিজৰ নিজৰ দায়িত্ব পালন কৰি আছে। আৰু এইবিলাক হৈছে বাবা, তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰা ইয়াতে আহিছে মাৰ আশীষ ল'বলৈ। ভিডিঅ'ৰ মাজতে মই ভাবিলোঁ মাৰ লগত এটা ফটো উঠি লওঁ, যিহেতু ফটো উঠা হোৱাই নাই, আৰু মোক হাজবেণ্ডে এটা ফটো মাৰি দিলে, লগত মাও আছে, আমি মা আৰু মই এটা ফটো মাৰিলোঁ। আৰু চাওক মানুহ চাওক, ইয়াত মানে ইমান দূৰৰ পৰা মানুহ আহে, আচৰিত। আৰু এবং রোহিত ঘোষ এবং
কিমান মানুহ আছে চাওক, আৰু এই মানুহবোৰ সকলোবোৰে মাৰ আশীষ ল'বলৈ যাব, আৰু আমিও যাবৰ কাৰণে ৰৈ আছোঁ, কিন্তু যাব পাৰোঁ নে নোৱাৰোঁ ঠিক নাই। এইডাল ৰছী পাৰ হ'লোঁ আৰু যাবলৈ বহুত বাকী আছে, বাপৰে ফিডু কৰিব পৰা অৱস্থাত নাই, কিমান মানুহ আছে চাওক, তাৰ মাজতে আপোনালোকক যিখিনি পাৰোঁ দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। গাইছে আমি মন্দিরের ভিতরে যাব নাইল, কারণ ইয়াত ইমান মানুষ আমি সুমাবর একো রাস্তাই নাই, আর সুমাবর রাস্তাই নাই। যদি ভিডিওটি ভাল পালে বেশি দেখাব পারা নাই, তাহলে লাইক কমেন্ট শেয়ার আর চ্যানেলটি সাবস্ক্রাইব করে দিব, ধন্যবাদ, বাই।